নমস্কাৰ ডিডি অসমৰ সংবাদ লৈ আপোনালোকক স্বাগতম ষ্টুডিঅ'ত মই অবনী কুমাৰ চৌধুৰী বিতং বাতৰিৰ পূৰ্বে চাওঁ আহক আজিৰ বাতৰিৰ শিৰোনাম 2022-23 বিত্তীয় বৰ্ষৰ কেন্দ্ৰীয় বাজেট একবিংশ শতিকাৰ উন্নয়নৰ এক পৰিকল্পিত আঁচনি বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰকাশ গুৱাহাটীত প্ৰধানমন্ত্ৰী গতিশক্তি কাৰ্যক্ৰমৰ সন্মিলনত কেন্দ্ৰীয় মন্ত্ৰী হৰদীপ সিং পুৰীৰ অংশগ্ৰহণ জলশক্তি সম্পৰ্কীয় সন্মিলনত মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱত অগ্ৰণী উদ্যোগী সদ্যপ্ৰয়াত দীপক কুমাৰ বৰঠাকুৰৰ স্মৃতি সভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আন্তঃগাঁথনি উন্নয়নৰ বাবে এইবাৰ বাজেটত 7,50,000 কোটি টকা ধাৰ্য কৰা হৈছে বুলি বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ প্ৰকাশ আৰু গুৱাহাটীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি পালন কৰা হয় ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস দুহেজাৰ 22-23 বিত্তীয় বৰ্ষৰ কেন্দ্ৰীয় বাজেটক একবিংশ শতিকাৰ উন্নয়নৰ এক পৰিকল্পিত আঁচনি বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰকাশ কৰিছে 2022 বৰ্ষৰ কেন্দ্ৰীয় বাজেটত প্ৰধানমন্ত্ৰী গতিশক্তি বিষয়ক এখন ৱেবিনাৰ সম্বোধন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি এই কথা প্ৰকাশ কৰে তেওঁ কয় যে উন্নয়ন ভিত্তিক আন্তঃগাঁথনিৰ জৰিয়তে দেশৰ উন্নয়ন তথা অৰ্থনীতি ত্বৰান্বিত কৰাত গুৰুত্ব দিয়া হৈছে আৰু ইয়াৰ দ্বাৰা নিয়োগ সম্ভাৱনা মুকলি হ'ব প্ৰধানমন্ত্ৰী গতিশক্তি দেশৰ বাবে অতি প্ৰয়োজনীয় আঁচনি বুলি উল্লেখ কৰি তেওঁ কয় যে আন্তঃগাঁথনি উন্নয়নৰ জৰিয়তে ৰাষ্ট্ৰীয় ঘাইপথ ৰেলপথ বিমানপথ জলপথ অপটিকেল ফাইবাৰ গেছ গ্ৰিড আৰু নৱীকৰণযোগ্য শক্তিৰ উন্নয়নত চৰকাৰে বিনিয়োগ বৃদ্ধি কৰিছে इस साल के बजट ने 21वीं सदी के भारत के विकास की गति शक्ति निर्धारित कर दी है इंफ्रास्ट्रक्चर पर आधारित विकास की यह दिशा हमारी अर्थव्यवस्था के सामर्थ्य में असाधारण वृद्धि करेगी इससे देश में रोजगार की भी अनेक संभावनाएं बनेगी पीएम गति शक्ति के कारण अब हर कोई पूरी जानकारी के बीच अपनी योजना बना पाएगा इससे देश के रिसोर्सेज का भी ऑप्टिमम यूटिलाइजेशन होगा साथियों आज जिस बड़े पैमाने पर हमारी सरकार इंफ्रास्ट्रक्चर डेवलपमेंट पर काम कर रही है उसमें पीएम गति शक्ति बहुत बड़ी हमारी एक आवश्यकता है পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ মন্ত্ৰালয়ৰ উদ্যোগত প্ৰধানমন্ত্ৰী গতিশক্তি বহুমুখী আৰ্হি সংযোগৰ ৰাষ্ট্ৰীয় মাষ্টাৰ প্লেন সম্পৰ্কে আজি গুৱাহাটীত উত্তৰ পূব মাণ্ডলিক সন্মিলন অনুষ্ঠিত হয় সন্মিলনত অসম মণিপুৰ নাগালেণ্ড ত্ৰিপুৰা ছিক্কিম আৰু পশ্চিম বংগকে ধৰি উত্তৰ পূবৰ কাৰ্য পৰিকল্পনা আৰু প্ৰকল্পসমূহৰ সন্দৰ্ভত আলোচনা কৰা হয় অনুষ্ঠানত উপস্থিত থাকি পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ দপ্তৰৰ মন্ত্ৰী হৰদীপ সিং পুৰীয়ে কয় যে প্ৰধানমন্ত্ৰী গতিশক্তি আঁচনিৰ জৰিয়তে ৰাজ্যসমূহক নতুন গতি প্ৰদান কৰাৰ লক্ষ্য লোৱা হৈছে ইয়াৰ জৰিয়তে অৰ্থনৈতিক খণ্ড আৰু এইবোৰৰ বহুমুখী সংযোগে ৰাজ্যসমূহৰ আন্তঃগাঁথনি উন্নত কৰিব বুলি তেওঁ কয় অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেন্দ্ৰীয় পেট্ৰলিয়াম আৰু গেছ দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী উপস্থিত থাকে So with an 85% dependence on imports for crude and 50% on gas, I think we can do no better. The greatest service we can do for our economy is to increase the area under exploration and production, which we have regrettably neglected in previous decades. And I see Assam, Northeast and the states of the Northeast as the key to that future. For a region like Northeast, which is connected to mainland only through by a chicken neck, we can understand how important to have a master plan on connectivity.
So this is a very, very unique initiative by Government of Assam, by our Government of India, by our Honorable Prime Minister. I think nation will remember for long for presenting such a grand vision for the country and backed by budgetary allocation. Asia's Pratham refinery, Divgoi, itimedi ami 0.56 million refinery, itimedi 1 million koribol goi asu. তো গতি শক্তির প্রয়োজন হব তাত হয়তো এই এক্সপান্ড কৰিবলৈ যাওঁতে হয়তো আমি হয়তো অলপ মাটি ল'বলগীয়া হ'ব পাৰে হয়তো আমি ইলেক্ট্ৰিচিটিৰ শিফ্ট কৰিবলগীয়া হ'ব পাৰে তেনেধৰণৰ কিছু কাম থাকিব য'ত পাইপলাইন বহাবলগীয়া তো সেইকাৰণে কেইবাটাও বিভাগ হয়তো তাত জড়িত হ'ব সেইকাৰণে গতি শক্তিৰ যোগেদি আমি গতি দিব লাগিব সোনকালে প্ৰজেক্টটো কমপ্লিট কৰিব লাগিব আৰু নিশ্চয় ভাবোঁ সেইকাৰণে গতি শক্তিৰ যোগেদি আমাৰ ৰখি থকা প্ৰজেক্ট বা নতুন আহি থকা প্ৰজেক্টবিলাক আমি সোনকালে শেষ কৰিব লাগিব গতি দিব লাগিব আনহাতে আজিৰ সন্মিলনৰ বিৰতিৰ পৰত ডিডি অসমৰ বাতৰি বিভাগৰ সৈতে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত কেন্দ্ৰীয় মন্ত্ৰী হৰদীপ সিং পুৰীয়ে কয় যে প্ৰধানমন্ত্ৰী গতি শক্তি কাৰ্যক্ৰমে উন্নয়নমূলক প্ৰকল্পৰ ৰূপায়ণৰ গতি আৰু সমন্বয় বৃদ্ধি কৰাৰ লগতে খৰচো হ্ৰাস কৰিব অসমৰ শোধনাগাৰসমূহৰ ক্ষমতা বৃদ্ধিৰ লগতে তেল উৎপাদন ক্ষেত্ৰৰ সম্প্ৰসাৰণৰ কথাও পৰিকল্পনা কৰা হৈছে বুলি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে চাওঁ আহক এই আছুতীয়া সাক্ষাৎকাৰৰ সম্পাদিত অংশ Since it was launched in October 2021 by the Prime Minister Narendra Modi, PM Gati Shakti, we have seen that it is one of the most talked about initiative of Government of India, especially in terms of infrastructure. So how do you see, sir, what is the roadmap ahead and how it will be a game changer in terms of infrastructure development in the country, sir? Well, let me start by saying that the Gati Shakti program, no matter which way you look at it, is a game changer for a variety of reasons. One is that the earlier, what was perceived to be the earlier approach of every government department having its own plans for economic development, whether it is the, let's say, railways, highway construction, you know, the power ministry, petroleum and natural gas, they would follow their own plans. Very often at an advanced stage of execution of those plans, you would come across a situation where there is a contradiction. I mean, you dig up a road to lay a pipeline and then, you know, you fill it up again and then somebody else comes in with their plan. So the very concept of creating a master plan for Gati Shakti, where all the ministries or 6 or 7 of them which are primarily involved, they will pool their thing and you anticipate what is likely to be happen over a period of time. That idea is not only caught up, but it's now an inflection point. This is a game changer. So Gati Shakti means more speed, more coordination, but much more. You are looking at development in a more holistic way. But a very important point that the Honorable Prime Minister made in his address, he made several important points, is that the private sector is and should take advantage of this because after all, it's not that Reliance is laying one pipeline, somebody else is doing something. If you find out what the Gati Shakti master plan is, then the private sector participation, public-private partnership, all the other stakeholders, including civil society, NGOs, they all become part of that. So you get at the very least growth in a galloping geometrical proportion, faster growth, lowering of logistical cost, and a multiplication of the benefits which accrue from the development projects coming in their entirety. Prime Minister is also saying that it will immensely benefit the farmers, suppose agriculture corridor and all these things. 100%. So can you explain it a little bit how... I'll give you a small example. I used to be Minister for Civil Aviation for 2 years, I think from June of 19 to July of 21. We started Kisan wing of Udan. What did we do? We are able to, there are produce of the Northeast. Give you an example, pineapple. Now these are, if you subject it to the normal logistical freight, by the time it goes from the Northeast to a central point, etc., now you have air freighters directly transporting pineapple to the consumption points in the Middle East. This just give you one example. Second thing, you see, connectivity must take into account the
veritable geography and topography of a region. The Northeast has several issues which make it more fascinating. I think one of the most remarkable stories about India's development is that when Prime Minister Modi became Prime Minister in 2014 and assumed charge, we went from a look to an act Northeast policy. I think in September of last year, I had said that we would increase the area under exploration and production in the Northeast from 25,000 square kilometers to 50,000. And I'm very happy to inform you that in this, the petroleum sector will play a very important role. In the next few years, the petroleum oil production is expected to go up by 67% from 4.11 million metric tons to 6.85 million metric tons in 4 years. That's a massive increase. I'll give you this example of the state of Assam. Your revenues from energy, oil and petroleum radiate is about 22%. So there is clearly a win-win. If a state cooperates and a state is proactive, as your chief minister is very active, we are increasing the refining capacity here. We are taking all other steps. Thank you, sir. Thank you for giving your precious time to us. And I hope this PM Gati Shakti master plan will bring the situation from work in progress to work at pace mode. So we are looking for future. So thank you so much, sir, again. So thank you. This is Shantanu Romuria for DD News. গুণাগুণ পৰিমাণ আৰু ধাৰাবাহিকতা ৰক্ষাৰে দেশৰ সকলো লোকে যাতে বিশুদ্ধ খোৱা পানীৰ সুবিধা লাভ কৰিব পাৰে তাৰ বাবে কেন্দ্ৰীয় চৰকাৰে বিশেষ গুৰুত্ব দিয়া হৈছে বুলি উল্লেখ কৰে কেন্দ্ৰীয় জলশক্তি মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱতে গুৱাহাটীৰ অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত আজি অনুষ্ঠিত উত্তৰ পূবৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰীসকলৰ সন্মিলনত অংশগ্ৰহণ কৰি মন্ত্ৰীগৰাকীয়ে কয় যে অসমকে ধৰি উত্তৰ পূবৰ গাঁওসমূহত স্বচ্ছ গ্ৰামীণ অভিযান আঁচনিৰ ফলপ্ৰসূ ৰূপায়ণৰ লগতে বিশুদ্ধ খোৱা পানী যোগানৰ বাবে ৯,৮০০ কোটি টকাৰ আবণ্টন দিয়া হৈছে 2024 চনৰ ভিতৰত অসমত এই আঁচনিৰ কাম সম্পূৰ্ণ কৰি তোলাৰ লক্ষ্য লোৱা হৈছে বুলি তেওঁ কয় কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ সৈতে অসমৰ জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসু উপস্থিত আছিল 22 मार्च को जनता कर्फ्यू और 25 travel level best to cover all the target is vested upon the RD department. और सब लोग ये मानते थे कि शायद ये मिशन अब जो है 2024 का जो इसका टारगेटेड कंप्लीशन डेट है उस तक पूरा नहीं हो पाएगा लेकिन माननीय प्रधानमंत्री जी की ड्राइविंग फोर्स और जिस तरह से उन्होंने जो उनका संकल्पना है सबका विकास सबका साथ सबका विश्वास और साथ में उन्होंने जो जोड़ा सबका प्रयास हम सामूहिक रूप से सब मिलकर के काम करें एंड स्पेशली नॉर्थ ईस्टर्न स्टेट्स के लिए उनका जो कमिटमेंट है उस कमिटमेंट के चलते आज मैं ये बात कह सकता हूं जब 2022 में जब 2019 से लेकर के 2022 तक हम 3 साल की इस यात्रा को पूरा कर पाए 2022 के दिसंबर में जाएंगे तब 3 साल होंगे अभी तो दो साल और 2 महीने 3 महीने का कालखंड बीता है जिन 3 करोड़ 23 घरों तक पीने का पानी पहुंचा था वो आज बढ़ करके वो संख्या 9 करोड़ 7 लाख हो गई है लगभग 6 करोड़ से ज्यादा कनेक्शंस हमने नए देने में कामयाबी प्राप्त की অসমৰ ৰাষ্ট্ৰবাদী সংগঠনৰ অন্যতম কাণ্ডাৰী অগ্ৰণী উদ্যোগী সদ্যপ্ৰয়াত দীপক কুমাৰ বৰঠাকুৰৰ স্মৃতি সভা আজি গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকি বৰঠাকুৰৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলনেৰে শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰে অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে অসমৰ সমাজ জীৱনৰ উন্নয়নৰ ক্ষেত্ৰত বৰঠাকুৰৰ অৱদান তথা সনাতনী সংস্কৃতিৰ ভেটি নিৰ্মাণত থকা অৱদান সম্পৰ্কত আলোকপাত কৰে উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীয়ে বৰঠাকুৰৰ জীৱনৰ বিভিন্ন দিশৰ সন্দৰ্ভত আলোকপাত কৰে এই অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে প্ৰয়াত বৰঠাকুৰৰ জীৱনৰ আধাৰত নিৰ্মিত তথ্যচিত্ৰ এখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰে আমি এই সভাত সমবেত আৰু বিভিন্ন মাধ্যমেৰে এই সভাৰ প্ৰতি নজৰ ৰখা বা সভাত অংশগ্ৰহণ কৰা প্ৰতিগৰাকী ব্যক্তিয়ে কম বেছি পৰিমাণে দীপক বৰঠাকুৰ ডাঙৰীয়াক আমি জানিছিলোঁ তেওঁৰ সান্নিধ্য লাভ কৰিছিলোঁ আৰু তেখেতৰ ব্যক্তিত্বৰ দ্বাৰা প্ৰভাৱিত হৈছিলোঁ
কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে চেন্নাইত আজি বাজেট সম্পৰ্কে দূৰদৰ্শন কনক্লেভত সম্বোধন কৰি কয় যে মাত্ৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে এইবাৰৰ বাজেটত 7,50,000 কোটি টকা ধাৰ্য কৰা হৈছে। তেওঁ কয় যে কৰোনা মহামাৰীৰ ফলত ক্ষতিগ্ৰস্ত হোৱা ছাত্ৰ-ছাত্ৰীৰ শিক্ষা ব্যৱস্থা পুনৰ গঢ়ি তোলাৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে। এই অনুষ্ঠানৰ পূৰ্বে তেওঁ উদ্যোগ আৰু বাণিজ্য, কৰ বিষয়ক আৰু অন্যান্য বৃত্তিৰ বিশেষজ্ঞসকলৰ সৈতে মত বিনিময় কৰে। We've also taken a futuristic call about India going through the next 25 years, leading to India at 100, wherein we looked at adapting technology in various spheres of life, whether it is from agriculture or looking at the ways in which startups in India have spread the innovative solutions for very many of our issues. So spread the digital programs to medicine, to education, to agriculture, to even learning, universities and so on. We wanted a sense of continuity from the previous budget, which was lots more exhaustive in the sense of laying out a formulation, a principle, a framework and so on. Then provide stability for the revival from the pandemic, and above all give a predictability to the tax regime. These were the guiding principles, and we continued with the belief that it was through the infrastructure spending that we can have the multiplier effect. We kept putting more money. পৌৰসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে বজালী জিলাত নিৰ্বাচনী প্ৰচাৰ কাৰ্য আকৰ্ষণীয় হৈ পৰা পৰিলক্ষিত হৈছে। বজালী জিলাৰ অন্তৰ্গত পাটাচাৰকুচিত আজি পৌৰসভা নিৰ্বাচনৰ বাবে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে পদূলিয়ে পদূলিয়ে গৈ নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখা যায়। নিৰ্বাচনী প্ৰচাৰ কাৰ্য চলাই মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে কয় যে পাটাচাৰকুচিৰ পৰিৱেশ অক্ষুণ্ণ ৰাখি নগৰৰ সকলো সা সুবিধা প্ৰদান কৰা তথা বাটপথ নলা নৰ্দমা নিৰ্মাণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে ভোটাৰ ৰাইজক। এই নামটো আচলতে নামটো ঠিকে ৰঞ্জিত কুমাৰ দাস, আৰু সেইজন হ'ল এইগৰাকী মোৰে পৰম মিত্ৰ। এইটো এই ঘৰতো বাসিন্দা আৰু পূৰ্বৰ পৰা চিনি পাওঁ। আজি ময়ো এটা মোৰ ইচ্ছা এটা আছিলে কি যে এই অঞ্চলৰ ৰাইজৰ লগত চিনাকি হোৱাৰ কাৰণে। পূৰ্বেতো ৰাইজে মোক নেদেখাকৈ ভোট দিলে, মই কলাই নে বগাই, লাম্বা নে চাওৰা, মোকো চিনি নাপায়। এইবাৰ মই সেইকাৰণে ভাবিছোঁ যে ফুলেন দাসক লৈ পেলাই, এই ৱাৰ্ডৰ প্ৰাৰ্থী ফুলেন দাসক লৈ পেলাই মানুহৰ ঘৰে ঘৰে আহিছোঁ, আৰু ঘৰত আহোঁতে আমাৰ মিত্ৰকো লগ পালোঁ এবাৰ। ইপিনে সমাগত পৌৰসভা নিৰ্বাচনক কেন্দ্ৰ কৰি শাসক বিৰোধী উভয় দলৰ তৎপৰতা যথেষ্ট বৃদ্ধি পাইছে। কামৰূপ জিলাৰ উত্তৰ গুৱাহাটীৰ 10টা ৱাৰ্ডৰ ভিতৰত 7টা ৱাৰ্ডতে বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজেপি প্ৰাৰ্থী জয়ী হৈছে। 4 নম্বৰ ৱাৰ্ডৰ বিজেপি প্ৰাৰ্থী তিলক দাসে নিৰ্বাচনত তেওঁৰ জয় নিশ্চিত বুলি দাবী কৰি কয় যে উত্তৰ গুৱাহাটীৰ পৌৰসভাৰ 100% দখল কৰিব বিজেপিয়ে। আমাৰ 4 নম্বৰ ৱাৰ্ডৰ আমাৰ যিখিনি ভোটাৰ আছে তেখেতসকললৈ আহ্বান, সকলোৱে যাতে ওলাই আহি 6 তাৰিখৰ দিনাখন, 6 মাৰ্চৰ দিনাখন আহি ভোটদান কৰে। আৰু আমাৰ মন্ত্ৰী মহোদয়ে যিখিনি কাম কৰিছে তেখেতক যাতে মৰমৰ স্বীকৃতি হিচাপে 95%ৰ ওপৰত ভোট দি জয়যুক্ত কৰে। অসমৰ থলুৱা সাজপাৰৰ এক স্বকীয় মানদণ্ড আছে। এসময়ত মহিলাসকলে ঘৰতে তাঁতশালত ৰিহা, মেখেলা চাদৰ, এৰী চাদৰ, গামোচা, ধুতি আদি বৈ উলিয়াইছিল পৰিয়ালৰ লোকসকলৰ বাবে। পিছে আধুনিকতাৰ পৰশত বজাৰত কম মূল্যতে মেচিনত তৈয়াৰী কাপোৰ সুলভ হৈ পৰাত ঘৰৰ চোতালৰ পৰা প্ৰায় নাইকিয়া হৈ পৰিল তাঁতশালখন। তাৰ মাজতে লখিমপুৰ জিলাৰ একাংশ আত্মসহায়ক গোটৰ প্ৰচেষ্টাত পুনৰ ঠন ধৰি উঠিছে অসমৰ এই থলুৱা বয়ন শিল্পটো। তাঁতশালৰ মাকুৰ শব্দত ৰজনজনাই থকা এখন গাঁও। ক্ৰমান্বয়ে অসমীয়া জনজীৱনৰ পৰা হেৰাই যাব ধৰা বয়ন শিল্পটো পুনৰ উজ্জীৱিত কৰি তুলিছে লখিমপুৰ জিলাৰ একাংশ মহিলা আত্মসহায়ক গোটে। লখিমপুৰ জিলাৰ ঢলহুৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত বৰিগাঁৱৰ শিৰসী আত্মসহায়ক গোটৰ মহিলাসকলে তাঁতশালত সপোন ৰচি উজ্জীৱিত কৰি তুলিছে থলুৱা পৰম্পৰাগত ক্ষুদ্ৰ উদ্যোগটো। গোটৰ মহিলাসকলে একত্ৰিত হৈ বিভিন্ন জনজাতীয় সাজপাৰৰ লগতে ৰিহা, মেখেলা চাদৰ, চেলেং, গামোচা আদি বৈ উলিয়াই বজাৰত বিক্ৰী কৰি উপাৰ্জনমুখী হৈ পৰিছে।
2004 চনতেই গঠন হোৱা আত্মসহায়ক গোটটোৱে প্ৰথমে নিজৰ গাঁঠিৰ ধনেৰে এই বয়ন উদ্যোগটো গঢ়ি তুলিছিল। আমি এটা উদ্যোগ খুলিছোঁ, গোটেইখিনি মহিলা হৈ তাঁতশাল আছে 9-10খন। আমি তাত গোটেই মহিলাখিনিয়ে কাপোৰ বওঁ, থলুৱাভাৱে কাপোৰ বিক্ৰী কৰোঁ আৰু নিজে হাতেৰে ফুল চুল বাচি মেলি চব সেইবিলাক বিক্ৰী কৰোঁ। 2019 চনত অসম গ্ৰামীণ জীৱিকা অভিযান আঁচনিৰ অধীনত চৰকাৰৰ পৰা 25,000 টকা লাভ কৰে। তাৰ পিছত 2021 চনত 50,000 টকা অৰ্থ সাহায্য লাভ কৰাৰ লগতে 1 লাখ টকাৰ লোন লাভ কৰি পূৰ্ণ উদ্যমে কাম কৰি গৈছে গোটটোৱে। আমি আমাৰ ইয়াত মেচিনত সকলো কাম কৰি ঘৰৰ কামখিনি কৰি আহি ইয়াত বহুত কাম কৰি আগবাঢ়ি আমাৰ দোকানত আমি বেচা মেলা কৰোঁ। তাৰ উপৰিও আমি অন্য যদি কোনোবাই কিবা অৰ্ডাৰ দিয়ে সেইখিনিও সকলো কাম নিয়াৰিকৈ কৰি পেলাই পৰিচালনা কৰি আছোঁ। গোটৰ সদস্যসকলে জানিবলৈ দিয়া অনুসৰি ইয়াৰ সৈতে জড়িত প্ৰতিগৰাকী মহিলাই প্ৰতি মাহে 10,000 পৰা 12,000কৈ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। এই আত্মসহায়ক গোটটোৱে বৈ উলিওৱা কাপোৰে স্থানীয় বজাৰত সমাদৰ লাভ কৰাৰ সমান্তৰালভাৱে অসমৰ বিভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যলৈও যোগান ধৰে। লখিমপুৰৰ পৰা দয়াল কৃষ্ণ নাথ, বাতৰি বিভাগ, DD অসম। কেন্দ্ৰীয় চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তি বিভাগ আৰু ৰাষ্ট্ৰীয় বিজ্ঞান সংগ্ৰহালয় পৰিষদৰ উদ্যোগত আজি গুৱাহাটীৰ খানাপাৰাৰ আঞ্চলিক বিজ্ঞান কেন্দ্ৰত ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস পালন কৰা হয়। দেশৰ 75 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে আয়োজিত অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি যোৱা 22 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত কৰা সপ্তাহজোৰা কাৰ্যসূচীৰ আজি বিজ্ঞান দিৱস পালনেৰে সামৰণি মৰা হয়। অনুষ্ঠানত শিক্ষাৰ্থীসকলৰ মাজত চিত্ৰাংকন, পোষ্টাৰ আৰু স্মৃতি পৰীক্ষা আদি প্ৰতিযোগিতাও অনুষ্ঠিত কৰা হয়। অসম বিজ্ঞান সমিতিৰ সভাপতি জ্যেষ্ঠ বিজ্ঞানী ডক্টৰ মোহন চন্দ্ৰ কলিতাই মহান বিজ্ঞানী CV ৰমনৰ আদৰ্শেৰে অনুপ্ৰাণিত হৈ বিজ্ঞান শিক্ষাত গুৰুত্ব দিবলৈ ছাত্ৰ ছাত্ৰীসকলক আহ্বান জনায়। दो प्रोग्राम एक साथ हुआ है, दैट इज द कंक्लूडिंग सेशन ऑफ दिस विज्ञान महोत्सव जो इंडिपेंडेंस ऑफ 75 इयर्स ऑफ इंडिपेंडेंस, इंडियाज अचीवमेंट्स इन साइंस एंड टेक्नोलॉजी एंड विज्ञान सर्वत्र पूज्यते, ये कंक्लूडिंग सेशन था। और साथ में हम लोग एज इज 28 फरवरी ये जो नेशनल साइंस डे है ये अभी हम लोग सेलिब्रेट किया था। सो बहुत सारे डिफरेंट स्कूल से बच्चे लोग आए हैं। देयर इज आर्ट कंपटीशन, मेमोरी कॉन्टेस्ट टेस्ट एंड फॉलोड बाय लेक्चर ऑफ ए साइंटिस्ट ऑफ डिफरेंट इंस्टीट्यूशन, दे ऑल पार्टिसिपेटेड। সমগ্ৰ দেশৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্ততো আজি পালন কৰা হয় ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস। 1928 চনৰ 28 ফেব্ৰুৱাৰীৰ দিনটোত ভাৰতৰ মহান বিজ্ঞানী চন্দ্ৰশেখৰ ভেংকটৰমণে ৰমন ইফেক্ট উদ্ভাৱন কৰি 1930 চনত পদাৰ্থ বিজ্ঞানত নোবেল বঁটা লাভ কৰিছিল। সেই বিশেষ দিনটো স্মৰণ তথা বিজ্ঞানক জনপ্ৰিয় কৰাৰ উদ্দেশ্যে আজিৰ দিনটো ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস হিচাপে পালন কৰি অহা হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে পশ্চিম বৰা গাঁৱৰ বিজ্ঞান আৰু প্ৰযুক্তিৰ উচ্চ অধ্যয়ন প্ৰতিষ্ঠান চমুকৈ IASSTত উদযাপন কৰা হয় ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস। এই দিৱস উপলক্ষে পোনপ্ৰথমে ভাৰতৰ প্ৰখ্যাত পদাৰ্থ বিজ্ঞানৰ নোবেল বঁটা বিজয়ী CV ৰমনৰ প্ৰতিমূৰ্তিত পুষ্পাঞ্জলি অৰ্পণ কৰে প্ৰতিষ্ঠানখনৰ সঞ্চালক অধ্যাপক আশিষ কুমাৰ মুখাৰ্জীয়ে। এণ্ড অলছ' আমি চাইণ্টিফিক ষ্টৰি ৰাইটিং কম্পিটিশ্যনে কৰিছোঁ। এনেকুৱা চাইণ্টিফিক ষ্টৰি ৰাইটিং কম্পিটিশ্যন হ'ব যে জেনেৰেল পাব্লিক যিটো বুজি পায়। চ' ইট ইজ নট বি টেকনিকেল জাৰ্গন থাকিব বা কিবা বহুত টেকনিকেল কথা থাকিব, তাতেও কম্পিটিশ্যন হ'ব। তাৰপাছত আমি চাইণ্টিফিক কুইজ আছে ফৰ দ্য ফেকাল্টি, ষ্টাফ, ষ্টুডেণ্ট। ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস উপলক্ষে যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয়তো ছায়েন্স এণ্ড টেকনলজি ফৰামৰ উদ্যোগত মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ দুলেন শইকীয়া আদৰণি ভাষণ দিয়াৰ উপৰিও অনুষ্ঠানত উপস্থিত থাকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক অধ্যাপক জিতেন হাজৰিকা। আজি ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস গোটেই ভাৰতবৰ্ষৰ লগতে যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয়টো আমি IPSC সায়েন্স এণ্ড টেকনলজি ফাৰ্ম, ইনকুবেশ্যন ইনোভেশ্যন চেণ্টাৰ উদ্যোগত নেশ্যনেল ছায়েন্স ডেটো আমি পাতিছোঁ।
সাংস্কৃতিক নগৰী তেজপুৰতো ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস উপলক্ষে আজি তেজপুৰ কলেজিয়েট উচ্চতৰ মাধ্যমিক বিদ্যালয়ত মাজগাঁও মণ্ডল সমল কেন্দ্ৰৰ সৌজন্যত ছাত্ৰ ছাত্ৰীৰ মাজত বিজ্ঞানৰ এক প্ৰদৰ্শনী অনুষ্ঠিত কৰে তেজপুৰৰ 12খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰদৰ্শন কৰা 53টা বিজ্ঞান বিষয়ক আৰ্হিয়ে ছাত্ৰ ছাত্ৰীৰ মন আকৃষ্ট কৰিবলৈ সক্ষম হয় আমাৰ দুখীয়া নিচলা ল'ৰা ছোৱালীবিলাক অধ্যয়নৰ থল হিচাপে ওচৰতে থাকি ইয়াৰ পৰা বিশ্বৰ দৰবাৰলৈ যাব পাৰে তাৰ বাবে শদিয়া মহাবিদ্যালয়ৰ অধ্যক্ষ আৰু এইবোৰ ঘৰ বনাওঁতে আগৰগতে জনসংখ্যা যিমান বৃদ্ধি হৈছে যিহেতু শদিয়া মহাবিদ্যালয়খন নতুনকৈ আৱিষ্কাৰ হ'লেও ইয়াত দীৰ্ঘম্যাদী আঁচনিকো প্ৰস্তুত কৰি বিল্ডিংবোৰ বনাব লাগে আনহাতে দক্ষিণ হালমাৰা মানকাছৰ জিলাৰ সদৰ হাতহিঙিমাৰীস্থিত জ্ঞান বিকাশ একাডেমীত বিজ্ঞান দিৱস উপলক্ষে আজি দিনজোৰা কাৰ্যসূচীৰে ছাত্ৰ ছাত্ৰীসকলে বিজ্ঞান প্ৰদৰ্শনী কাৰ্যসূচী অনুষ্ঠিত কৰে মুঠ 40টা দলে বিভিন্ন বিজ্ঞান আৰ্হি নিৰ্মাণ কৰি এই বিজ্ঞান প্ৰদৰ্শনী কাৰ্যসূচীত প্ৰদৰ্শন কৰে সায়েন্স ডে উপলক্ষে আমি আমাৰ কলেজত সায়েন্স এক্সিবিশন পাতিছোঁ সো সায়েন্স এক্সিবিশনত আমাৰ ষ্টুডেণ্টহঁতে বহুত ধুনীয়া ধুনীয়া প্ৰজেক্ট বনাই আনিছে সো আমি ইহঁতে যিহেতু সায়েন্স বেকগ্ৰাউণ্ড ষ্টুডেণ্ট হয় ইহঁতে দৈনন্দিন জীৱনত মানে কেনেকৈ ক'ত এপ্লাই কৰিব লাগিব আৰু ষ্টুডেণ্টৰ মাজত সায়েন্স টেম্পাৰমেণ্ট এটা আনিবৰ কাৰণে যিমান কাৰ্যসূচী আমি ইয়াতে পাতিছোঁ এইটো ভালভাৱে সুচাৰুৰূপে পালন কৰিছে ইহঁতে বহুতে ধুনীয়া ধুনীয়া প্ৰজেক্ট আনিছে কিছুমানে বহুত নৰ্মেল লেভেলৰ পৰা ষ্টাৰ্ট কৰি এডভান্স লেভেলত বহুত প্ৰজেক্ট ষ্টাৰ্ট কৰিছে দৰং জিলাৰ বিভিন্ন প্ৰান্ততো আজি পালন কৰা হয় মঙ্গলদৈ মহাবিদ্যালয়ৰ প্ৰাণী বিজ্ঞান বিভাগৰ উদ্যোগত এই দিৱস উপলক্ষে এখনি সভা অনুষ্ঠিত হোৱাৰ লগতে এক ফটো প্ৰদৰ্শনীও অনুষ্ঠিত কৰে আজি চিভি ৰমনৰ স্মৰণত সায়েন্স ডে পালন কৰা হৈছে মঙ্গলদৈ মহাবিদ্যালয়ত আৰু প্ৰত্যেকটো সায়েন্স ডিপাৰ্টমেণ্টতে এই যিটো ডে সেইটো সেলিব্ৰেট কৰা হৈছে নিজৰ নিজৰ উপায়েৰে কৰিছে তেওঁলোকে ঠিক সেইদৰে ৰাষ্ট্ৰীয় বিজ্ঞান দিৱসৰ উপলক্ষে লখিমপুৰৰ ব্ৰিলিয়াণ্ট একাডেমীত কুইজ প্ৰতিযোগিতাৰ আয়োজন কৰা হয় লখিমপুৰ আৰ্যভট্ট বিজ্ঞান কেন্দ্ৰৰ উদ্যোগত ব্ৰিলিয়াণ্ট একাডেমীৰ সহযোগত সভা কক্ষত এখনি সভাও আয়োজন কৰা হয় ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস 2022 এইবাৰ আমি অনুষ্ঠিত কৰিছোঁ আৰু ইয়াত আমি এইবাৰ এই অনুষ্ঠানটো ব্ৰিলিয়াণ্ট একাডেমীত আমি উদযাপন কৰিলোঁ ৰাতিপুৱা 9 বজাৰ পৰা ছাত্ৰ ছাত্ৰীসকলৰ মাজত কুইজ প্ৰতিযোগিতা অনুষ্ঠিত হ'ল তাৰপিছত আমি পপুলাৰ টক পাতিলোঁ ব্যুৰো ৰিপৰ্ট বাতৰি বিভাগ ডিডি অসম ৰাজ্যিক ধপাত নিয়ন্ত্ৰণ কোষৰ উদ্যোগত আজি ওদালগুৰি মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত ধপাত নিয়ন্ত্ৰণ সন্দৰ্ভত এখন জিলাভিত্তিক কৰ্মশালা অনুষ্ঠিত হয় এই কৰ্মশালাত উপস্থিত থাকি ৰাজ্যিক ধপাত নিয়ন্ত্ৰণ কাৰ্যসূচীৰ ৰাজ্যিক নোডেল বিষয়া ডক্টৰ অৰুন্ধতী ডেকাই ৰাজ্যিক ধপাত নিয়ন্ত্ৰণ কোষে ধপাতৰ অবাধ প্ৰচলন ৰোধৰ বাবে গ্ৰহণ কৰা বিভিন্ন পদক্ষেপ তথা পৰিকল্পনাসমূহৰ বিষয়ে অৱগত কৰে লগতে তেওঁ আইনৰ সহায়ত ধপাত নিয়ন্ত্ৰণৰ বাবে আগবাঢ়ি আহিবলৈ সকলো পক্ষকে আহ্বান জনায় এই কৰ্মশালাত ওদালগুৰিৰ উপ আৰক্ষী অধীক্ষক সুকুমাৰ সিনহা জিলাখনৰ যুটীয়া স্বাস্থ্য সঞ্চালক ডাক্তৰ লাৱণ্য কুমাৰ শৰ্মাকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে আজি আমি ওদালগুৰি ডিষ্ট্ৰিক্টৰ ডিষ্ট্ৰিক্ট লেভেল সেন্সিটাইজেশ্যন মিটিং এখন কৰিলোঁ নেশ্যনেল টবেকো কণ্ট্ৰল প্ৰগ্ৰেমৰ ওপৰত আপোনালোকে সকলোৱে জানে যে টবেকো কণ্ট্ৰলটো সঁচাকৈ এটা বৰ চেলেঞ্জিং কিন্তু ইয়াতে আমি বিভিন্ন বিভাগৰ পৰা আমি বিষয়াসকলক নিমন্ত্ৰণ কৰি আনিছোঁ ইয়াতে আমি পুলিচ বিভাগ বিশেষকৈ তাৰপিছত শিক্ষা বিভাগ তাৰপিছত আমাৰ স্বাস্থ্য বিভাগ আছে মিডিয়া আছে PNRDৰ আছে তাৰপিছত আমাৰ NHMৰ সকলোখিনি আমাৰ ইয়াতে উপস্থিত থাকি আমাৰ আজি সেন্সিটাইজেশ্যনটো এইটো কাৰণে কৰা হৈছে যাতে তেওঁলোকে সকলোৱে নিজৰ নিজৰ বিভাগৰ যিখিনি তেওঁলোকৰ প্ৰগ্ৰেম বা যিখিনি তেওঁলোকৰ কাৰ্যসূচী আছে সেই কাৰ্যসূচীৰ জৰিয়তে এই আমাৰ একদম ভিলেজ লেভেললৈকে যাতে গোটেই আমাৰ ধপাত খোৱাৰ যিখিনি আমাৰ বিসংগতি হয় বা যিখিনি বেমাৰ আজাৰ হয় সেই বেমাৰ আজাৰৰ বিষয়ে সজাগতা এটা কৰিব পাৰে এতিয়া আহিছোঁ কোভিডৰ বাতৰিলৈ
অসমত আজিৰ দিনটোত ৩,৩৫৬ গৰাকী লোকৰ কোভিড পৰীক্ষা কৰাৰ পাছত ১৩ গৰাকী লোকৰ দেহত কোভিডৰ সংক্ৰমণ ধৰা পৰে। ইয়াৰ ভিতৰত কামৰূপ মহানগৰ জিলাৰ সৰ্বাধিক 10 গৰাকী লোক আছে। আক্ৰান্তৰ হাৰ হৈছে 0.39%। ইয়াৰ বিপৰীতে আৰোগ্যৰ হাৰ হৈছে 98.87%। আনহাতে আজিৰ দিনটোত ৰাজ্যত কোভিডত কোনো লোকৰে মৃত্যু হোৱা নাই। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। 2022-23 বিত্তীয় বৰ্ষৰ কেন্দ্ৰীয় বাজেট একবিংশ শতিকাৰ উন্নয়নৰ এক পৰিকল্পিত আঁচনি বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰকাশ। গুৱাহাটীত প্ৰধানমন্ত্ৰী গতিশক্তি কাৰ্যক্ৰমৰ সন্মিলনত কেন্দ্ৰীয় মন্ত্ৰী হৰদীপ সিং পুৰীৰ অংশগ্ৰহণ। জলশক্তি সম্পৰ্কীয় সন্মিলনত মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱত। অগ্ৰণী উদ্যোগী সদ্যপ্ৰয়াত দীপক কুমাৰ বৰঠাকুৰৰ স্মৃতি সভাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। আন্তঃগাঁথনি উন্নয়নৰ বাবে এইবাৰৰ বাজেটত 7,50,000 কোটি টকা ধাৰ্য কৰা হৈছে বুলি বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ প্ৰকাশ। আৰু গুৱাহাটীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি পালন কৰা হয় ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস। সংবাদ লোহিত আজিলৈ ইমানেই। কাইলৈ পুনৰ লগ পাম নিশা 8:30 নমস্কাৰ, শুভৰাত্ৰি।